গাহৰি ভগৱান বিষ্ণুৰ অৱতাৰ। চৰকাৰে গাহৰি হত্যা নিষিদ্ধ নকৰে কিয়? প্ৰশ্ন সাংসদ আব্দুল খালেকৰ। হিন্দু ধৰ্মত বৰাহ অৱতাৰ, ভগৱানৰ বৰাহ অৱতাৰ আছে। ভগৱানৰ যিবোৰ অৱতাৰ, বিষ্ণুৰ যিবোৰ অৱতাৰ, সেই অৱতাৰসমূহক হত্যা কৰাটো হিন্দু ধৰ্মৰ সন্মান নে অসন্মান? অসম বিধানসভাৰ বাজেট অধিৱেশনৰ প্ৰথম দিনাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদনত গো সুৰক্ষা বিধেয়ক উত্থাপন কৰাৰ পিছতে উত্থান হৈ পৰিছে ৰাজ্যৰ ৰাজনীতি। নামঘৰ আৰু মন্দিৰৰ পৰা 5 কিলোমিটাৰ ব্যাসাৰ্ধৰ দূৰত্বত গো হত্যা নিষিদ্ধ। মছজিদৰ 1 কিলোমিটাৰ দূৰত্বত গাহৰি মাংস বিক্ৰী কৰা বন্ধ কৰা। ঈদৰ পূৰ্বে ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি কৰিছে চৰকাৰে। হিন্দু ধৰ্মত বৰাহ অৱতাৰ, ভগৱানৰ বৰাহ অৱতাৰ আছে। ভগৱানৰ যিবোৰ অৱতাৰ, বিষ্ণুৰ যিবোৰ অৱতাৰ, সেই অৱতাৰসমূহক হত্যা কৰাটো হিন্দু ধৰ্মৰ সন্মান নে অসন্মান? তেওঁৰ মন্দিৰৰ 5 কিলোমিটাৰ তেখেতে কৈছে, মই কৈছোঁ 1 কিলোমিটাৰ হ'ব লাগে। যদি চৰকাৰে, মই 1 কিলোমিটাৰো নকওঁ যে যিবোৰ, কাৰণ ইছলামত গাহৰিটো হাৰাম বুলি কোৱা হয়, নিষিদ্ধ বুলি কোৱা হয় বা ঘিণ কৰে মুছলমানসকলে, যদি মছজিদৰ 500 মিটাৰ বা 200 মিটাৰ দূৰত্বৰ, বিশেষকৈ নগৰ চহৰসমূহত যদি গাহৰি কটাটো নিষিদ্ধ কৰে, মই ভাবোঁ যে সেয়াও এক ভাল বাৰ্তা যাব যদি মুখ্যমন্ত্ৰী মহোদয়ৰ সদিচ্ছা থাকে, আদৰণি জনাম। কিন্তু এজন জন্মৰ বিশ্বাসসূত্ৰে মুছলমান হিচাপে এই কথাও মই স্পষ্ট কৰি দিওঁ, বহুতেই ভবাৰ দৰে মুছলমানৰ কাৰণে কিন্তু গো মাংস ভক্ষণ কৰাটো ফৰজ নহয় বা বাধ্যতামূলক নহয়। কংগ্ৰেছৰ সাংসদ আব্দুল খালেকৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ। গো সংৰক্ষণ আইন আহিবই, আব্দুল খালেকে কিবা কিবি কৈ থাকিলেও লাভ নহব। মাতা ভাৰত মাতা, গো মাতাক আমি ৰক্ষা কৰিবই লাগিব। এখন আইন অনা হ'ব, গো প্ৰটেকশ্যন, যিটো মই কাও প্ৰটেকশ্যন বুলি কৈছে, যে গো সংৰক্ষণ যে সঁচাই আমাৰ, আমি ভাৰতীয় হিচাপে নিজৰ জন্মদাতা মাতৃ আছে, দ্বিতীয়তে আমি দেশ মাতৃ, তৃতীয় হ'ল গোমাতা। এই গোমাতাক আমি সংৰক্ষণ কৰিবই লাগিব, এইটো আমাৰ ভাৰতীয় পৰম্পৰা, এইটো ভাৰতীয় সংস্কৃতি। এই কৃষ্টিৰ আধাৰত আমি গোক সংৰক্ষণ কৰিব লাগিব। আৰু যিখন আইন আনিছে, নিশ্চিতভাৱে এই আইন এইবাৰ বিধানসভাত পাছ হ'ব। কিবা কিবা কৈ থাকিব, এইবিলাক নাহে। আমি যিটো কৈছোঁ যে গো প্ৰটেকশ্যন মানে যিটো গো সংৰক্ষণ আইন হ'লে পাছ হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট মলয়ৰ সৈতে গুৱাহাটীৰ পৰা জাকাৰিয়া, ৰিপৰ্ট নিউজ টাইম, আসাম।